গাওঁ খুবেই প্ৰয়োজন কিন্তু সমাজ এখনত জানিব লাগিব দেউতাই নোৱাৰে ন এ আঠ মানে আঠজা দাদাজন আহে কেতিয়াবা মানুহে এনেকুৱা চুৰ কৰি চাই যে কোনোবা মানে প্ৰেমিকা টাইপ মানে লগ কৰিব লগৰ যদি ভাল মোবাইল এটা হলে মোৰ বেয়া মোবাইল বেয়া লাগে আৰু মাহঁতক কৈছো ইনষ্টলমেণ্টলৈ হলেও মোবাইল এটা লম গ'লো কষ্ট কৰি যোনটো ভাল এটা হেৰি হয় সেইটো কাৰণে মানুহে অকণমান জনপ্ৰিয়তা নমস্কাৰ মই চুলি আপোনালোক সকলোকে আপোনালোকৰ প্ৰিয় অনুষ্ঠান সৃষ্টি লৈ আদৰণি জনাইছো সদায় মই এগৰাকী অতিথি লৈ আপোনালোকক আদৰণি জনাও আজি কিন্তু আমাৰ অতিথি দুগৰাকী খুব মৰম লগা কনমানি দুগৰাকী অতিথি মানে নিজৰ প্ৰতিভাৰ বলত

এটা ভাল পৰিচয় গঢ়ি তুলিছা বা সকলো মাজত পৰিচয় তৈ তথাপি তোমালোকৰ নিজৰ পৰিচয় এবাৰ ৰাইজক দি দিয়া নমস্কাৰ মোৰ নাম প্ৰিন্সিপা বৰা মই পঢ়ি আছোঁ এতিয়া গ্ৰেজুৱেশ্যন কৰি আছোঁ এবাৰ শেষ হ'ব ছিক্স চেমত নমস্কাৰ মোৰ নাম শ্ৰী ৰশ্মিতা বৰা মই এবাৰ পঞ্চম শ্ৰেণী পঢ়িছোঁ ৰশ্মিকাই ভয় খাই আছে যে কি সুধিব কি হেৰি কৰিব গতিকে

তাতো বহুতে কিন্তু সেইটো মানে সোধে যদি থাকিলে নিশ্চয় কৰোহেন নোধে আগবাঢ়ি আহিব পাৰে আজিকালি অ গতিকে আৰু কি লৰা

কিন্তু ভবা নাছিলো যে ভিডিঅ' বনাম বা মোক চিনি পাব বুলি কিন্তু ৰিল চিলাই থাকো তথাপিতো মই ভাবিলো আৰু হাই ছেকেণ্ডেৰী পাছ কৰাৰ পাছত ভ্গ বনাম বুলিয়ে ভাবিছিলোঁ কিন্তু নিজৰ নিজে মানে নিজে প্ৰশ্ন হ'লো যে ময়ো মানে ভ্লগ চাই বেছি এটা ভাল নাপাওঁ মানে অকণমান বৰিং টাইপ লাগে তাৰপিছত অ সেইখিনি মানে ইমানখিনি মানে ক'ৰবাত নেদেখা জেগা এটাত গৈ দেখুৱাতো বেলেগ কথা বা বনোৱা খোৱাটো চোৱাটো চখ আছে কিন্তু হলেও সেইখিনিত দেখোন মানুহে অকণমান কমকে চাবলৈ লৈছে মানে এতিয়া আগতে যিমান আছিলে এতিয়া সবেই ভ্লগাৰ হৈ গ'ল যিহেতু তাৰপিছত সেইটো কাৰণে মই ভাবিলো মই কি ভাল পাওঁ মানে মই নিজকে প্ৰশ্ন কৰিলো তাৰপিছত আমি দেখোন চবে কমেডিটো বহুত বেছি ভাল পাওঁ আমাৰ হং হ'ব পাৰিলে সেইটো আমাৰ ভাল লাগিব তাৰপিছত লাহে প্ৰথমতে মই মানে দীঘলীয়াকে ভিডিঅ' বনাইছিলো আৰু আমাৰ ওচৰৰ মোৰ বা এগৰাকী আছিলে এতিয়া বৰ্তমান বিয়া হ'ল বাৰু সেনেকে বনাইছিলো তেতিয়া ইমানখিনি মানুহে চোৱা নাছিলে মানে সম্ভৱ দীঘলীয়া খিনি অকণমান সময় দিবলৈ মানুহে অকণমান বেয়া পায় আমিও দীঘলীয়া খিনি অকণমান প্ৰথম প্ৰথমে সংকোচ কৰোঁ চাবলৈ তাৰপাছত মানে দীঘলীয়া কমেও দহটামান বনাইছিলো ইউটিউবত দিছিলো তেতিয়া অ অ এই আছিলে আৰু সেই বা এগৰাকী আছিলে তিনিজনী বনাইছিলো তে ইমানখিনি চলা নাছিলে কিন্তু এদিন মানে মই শ্বৰ্টকে এনেই বনাবলৈ ললো ইউটিউবত দিছিলো ইউটিউবত ফেচবুকৰ লগত মোৰ কানেক্ট আছে ফেচবুকত গুচি গ'ল ইমান বেছি বেছি গুচি গ'ল মানে সেইদিনা শুনি সেইটো ভিডিঅ'তে মই ডাইক মণ্ডেচন হ'ব আছে মানে ভিডিঅ'টো মিলিয়নত গুচি গৈছে সেইটো মানে এ পাৰ্চেল দিয়া দাদাৰ ওপৰতে বনাইছিলো মানে এনেকে এটা ভিডিঅ' সেইটোতে মানে মই ভাবিলো যে মানুহে শ্বৰ্টটোতহে মানে বহুত বেছিকে চাবলৈ লৈছে এমাহ মানে নিজে মানে আৰ্ণ কৰিছিলো আৰু তাৰপাছত এদিন দেউতাৰ লগত বনালো সেইটো ভিউজ গ'ল তাৰপিছত এদিন তাৰ চিট মানে এই লৈ ললো লগত তই পাৰিবি এনেই ললো কিন্তু সেইটোত মানে ইমান বেছি কমেণ্ট আহিলে মই ভবা নাছিলো মানে সেইটো ইমান যাব মানে তাৰ পিছত মানে জোৰো কৰো আৰু ভিডিঅ' বনাবলৈ ইমান আগবাঢ়ি নাহে মানে তাৰপিছত তেনেকে ভিডিঅ' বনাই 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 মানে এইকেইটা মানুহে বেছি ভাল পাব ললে মোক মানে মই মানে চব গোটেইখিনিয়ে প্ৰথমতে এক্টিং বুলি নহয় মই তাইক মানে কৈ দিওঁ যে এক্টিং বুলি নহয় নেচাৰেলি কৰ ক শব্দ যেনেকে ক তেনেকে কবি খালি অকণমান ৰহন লগাই কবি যে মানুহে কমেডি টাইপ লয় মানে তাৰপিছত কমেডি ভিডিঅ' বনাওঁতে মাজতে ভাবিলো দেই মানুহক যদি অকণমান সময়াই থাকো কেতিয়াবা কিছুমান ভিডিঅ' এনেকুৱা হৈ যায় ন বেছি ভালটো কৰিছে বুলি হৈ যায় শব্দটো বেছি কমেডী কৰিব গ'লে মাজতে বোলো অকণমান ইম'চনেলো দিওঁ ইম'চনেলো দিলো চলিলে মানুহক পাৰিছো মানে কোন দুৱাবও পাৰিছো আৰু তাৰপিছত সেই তেনেকে আমি কমেডি মাজতে সেই ইম'চনেলো তেতিয়া এতিয়া বৰ্তমান চলি আছে আৰু

দিব লাগে চকুৰে মই অত্যন্ত ভিডিঅ' এটা আহে মানে তাৰপিছত সেইটো বনাই মানে ইমানে কমেণ্ট হৈছে মানুহে কৈছে অ মোকো এনেকে কয় তেনেকে তেনেকে কৈ কয় মানে বোলো অ সেইটো মানে এটা মেছেজ যে সেইটো নহয় মানে পাৰ্চেল দাদাজনে কোনোবা স্পেচিয়েল কোনোবা হ'ব নোৱাৰে মানে

ফটুৱাতো বেছি চালে এতিয়া মই যদি এগৰাকী বৃদ্ধ লওঁ মানে সেইটো মানুহে ইজিলি চাব আৰু পাৰিবয়ে কিন্তু এই মানে সেইটো দেখাত নালাগে যে বুঢ়ী হব পাৰিব কিন্তু যদি হৈ যায় বা শব্দ খিনি ফুটা কিলিব পাৰে কিবা এটা আনকমন এটা হেনো আমি ডাঙৰ মানুহ এতিয়া ডাঙৰ মানুহ এটা ললে আনকমন নালাগে যেনেকে আমি ভাওনাত এগৰাকী মানে মাইকী ভাওনা পাৰ্ট কৰা এজন ল'ৰা হলে আমি এক্সাইটমেণ্ট এটা থাকে ন মানুহবোৰ কেনেকুৱা হব ই দেখিবলৈ কিন্তু ছোৱালীজনীকতো আমি ছোৱালীৰ ৰূপত দেখিয়ে থাকো তেনেকে মানে একো ভাবো যে এইটো ছোৱালী বা বোৱাৰীজনী হলেওতো ঠিক থাকেই লাগিব

শাহু বোৱাৰী কেনেকুৱা লাগে নাই কিবা অকমান দেখাবা নেকি এইটো হেৰিটোকে কৰ এইটো যে তোক ভাল পাওঁ যে কালৈ বহিটোকে অ হেৰি ৰজনী মাক হেৰি নে সেইনাখন যে বিয়াখন গৈছিলে কইনা জনী দেখিছিলে না বাৰু অ খানাত যে ঔ গোখা কেনেকুৱা ধুনীয়া হৈছিল গম পোৱা নাই তই অ অ ভাল পানীকণ অ পানী কলখন ব্লেক ৱাটাৰ নে কি ৱাটাৰ বুলি কৈছে কি ন মই ব্লেক নেদেখিলো হলে দেই গোটেইখন চকচকীয়া বগা হে দেখিলে দৰাটো ঘৰ কথা জানানে অ কইনাজনী ভাল অ গোটেই একদম গুণৰ প্ৰতি উপ গোটেই বেলেগ কি খুৱাইছিলে লো

মানে ফটো শ্বুটৰ কথা কয় কিন্তু আজিলৈকে ভিডিঅ' তেনেকে কোনোবাই কৰিবলৈ বা তেনেকে কোৱা নাই সেইখিনি ভালো বেয়াও ভালখিনি ল'বলৈ গ'লে ভাল আৰু ছ'চিয়েল মিডিয়াৰ পৰা ধৰ বহুতখিনি সুবিধাও আছে আমি এতিয়া আপোনাকে মই এতিয়া ছ'চিয়েল মিডিয়াৰ যোগেদিয়ে চিনি পাইছোঁ আৰু ইমান ভাল ভাল মানুহৰ লগত কথা পাতিবলৈ পাইছোঁ এই সেইখিনি ক্ষেত্ৰত মানে বহুত সুবিধাজনক কিন্তু বেয়াটো ল'বলৈ গ'লেতো অত্যাধিকেই বেয়া আৰু এতিয়া মানে কি আৰু আজিকালিতো ভালখিনিতো নায়েই বহুত ভিডিঅ' এটা চাবলৈ গ'লেও বেয়াই এটা এতিয়া মই ইনষ্টাগ্ৰামটো নিজেই ভণ্টিহঁত লগত কেতিয়াবা চাব নোৱাৰো মানে ইমান আহি যায় আৰু আমাৰ অসমীয়া খিনিয়ে কিছুমানে বেয়া দিয়ে এনেকুৱা কণ্টেণ্ট কিছুমান লগত আৰু এতিয়া সৰু সৰু ল'ৰা ছোৱালীবোৰেও জনা হৈছে সাধাৰণ কথা হৈ গৈছে মানে আজিকালি সেইটো কাৰণে চচিয়েল মিডিয়াটো ইউজ কৰক ভিডিঅ' বনাওক ভাল ভাল যাতে মানুহলৈ এটা মেছেজ যায় মানুহে বুজি পায় বা এতিয়া মোৰ ভিডিঅ' খিনি মোৰ সৰু ল'ৰা ছোৱালীতকে বেছি মাক বাপেকে বেছিকে চাই

বেলেগৰ কথা আওকাণ কৰিব লাগিব প্ৰথম কথা তুমি কি কৰিবলৈ বিচাৰিছা প্ৰথমতে আৰু এটা কি মই ভাবো মানে মই যদি আজি বেয়া কাম এটা কৰিছো বেলেগৰ আগত কব নোৱাৰো মই বেয়া কামটো কৰিছো কিন্তু মোৰ মনটোৱে কৈ থাকে যে তইতো বেয়া কৰিছ তেনেকে চাবলৈ গলে যদি আপুনি ভাল কাম এটা কৰিবলৈ যায় মনটো দি কবই যে তই ভাল এইটো কৰ কিন্তু মুখৰ আপোনাৰ মানে উন্নতি দেখিবলৈ গলে মানুহেতো ক'বই এইটো বেয়া হৈছে বুলি সেইটো কাৰণে গাঁও সমাজ এখনো খুবেই প্ৰয়োজন কিন্তু সমাজ এখনত জানিব লাগিব যে সমাজখনে তোমাক সিমানখিনি আগুৱাই লৈ যাব হয় নে সেইটো কাৰণে মানুহে মানে প্ৰথমতে চাব লাগে যে মই ভালকে গৈ আছো তো সেইটো কাৰণে বেলেগৰ কথা প্ৰথম আওকণ কৰিব লাগিব নিজৰ কামত অকণমান ফ'কাছ কৰিব লাগিব কষ্ট কৰিব লাগিব কষ্টটো দিনত চৌবিশ ঘণ্টাই কৰিব লাগিব পঢ়া শুনাৰ ক্ষেত্ৰতে এইখিনিও কষ্ট কৰিব লাগিব ইমান মানে বহুতে মেছেজ দি থাকে বা তোমাৰ আগতে ভিডিঅ' বনাব মন যায় আৰু কিন্তু মোক ঘৰত নিদিয়ে বা আমাৰ ঘৰৰ ওচৰৰ মানুহবোৰে হাঁহে নোহোৱা মানে সেইটো সেইটো নহয় আৰু এটা কথা কিন্তু মোৰ ঘৰ ওচৰৰ মানুহেও বহুতে চাপৰ্ট কৰে যে সেইটো মিছাত নকওঁ মোৰ ঘৰৰ ওচৰৰ মানুহে মানে এতিয়া নবহতেও ভিডিঅ' বনাবলৈ মোৰ লগত আহে মানে এগৰাকীয়ে দুটামান ভিডিঅ' বনাও আছে ওচৰৰ মানুহখিনিও আহে আৰু ল'ৰা ছোৱালীখিনিও আহে সেইটো ক্ষেত্ৰত মই ভাবো মানে মই সেইটো কাৰণে মই মেছেজো দিওঁ যে তোমালোকে লোকৰ কথা চিন্তা নকৰিবা উঠোতে তোমাক চবে টানিব তলে কিন্তু যেতিয়া উঠি যাবা সেইখিনি তলে টনা মানুহখিনিয়ে আকৌ তোমাৰ লগত উঠিব লাগিব সেইটো কাৰণে চিনাকি দিব এ তোমাৰ যেতিয়া এটা নাম হ'ব সেইটো কাৰণে প্ৰথমতে নিজৰটো শুনা মানে তুমি নিজৰ নিজে কি বিচাৰিছা সেইটো শুনি পেলাই আগবাঢ়া মানে সেইটোৱে যে

বাৰ লগত অকমান কথা পাতো এতিয়া সুধিছো কোন ক্লাছত পঢ়া ইমান সৰু ছোৱালীজনী মানে লাগে সৰু তথাপি তাতকৈ বহুত বেছি সৰু মই

মইতো এনেই ৰিলটো মই হাই ছেকেণ্ডেৰী মানে ফাইনেল দিয়া পাছত ষ্টাৰ্ট কৰিছো মোৰ কেমেৰা প্ৰথম কথা মোৰ কেমেৰা কোৱালিটি বহুত বেয়া আছিলে প্ৰথমতে মানে এনেকুৱা দে নোৱাৰে ন এনে আঠ হাজাৰ টকীয়া ভিভ' মোবাইল এটা মনত আছে মানে এতিয়াও আছে সেইটো এৰ সেইটো দিয়া কিন্তু ফটোখন মানে মোৰ এটাই বেলেগে ফটো এখন মাৰিবলৈ মানে বেলেগৰ ওচৰত যাওঁ এ চেলফি এখন তুলিব ভাই এই মোবাইলটো ভাল মানে এনেকুৱা টাইপত বেলেগৰ ওচৰত যাওঁ তাৰপিছত মোৰ মানে বহুত মন এটা আছিলে দামী ফোন এটা কিনিম আৰু তাৰপিছত কিন্তু হ'লেও হাই ছেকেণ্ডেৰী পাছ কৰা পাছত সেইটো মানে অকণমান হেং মাৰিব ধৰিলে তাৰপিছত এনেকৈ এই তেতিয়া কৰোণা চলি আছিলে হেৰিয়ত ভিডিঅ' কল এনেকৈ পঢ়াই অনলাইন পঢ়াই ন তেতিয়া মানে কেমেৰাটো বেয়া হৈ যায় গৰম হৈ যায় মোবাইলটো বহুত বেয়া হয় তাৰপিছত হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিয়াৰ পাছত যেতিয়া জে বি কলেজত গৈছোঁ তেতিয়া চবৰে মানে আৰু কলেজত লগৰ যদি ভাল মোবাইল এটা হ'লে মোৰ বেয়া মোবাইলটো সেইটো বেয়া লাগে আমাৰ কৈ আছোঁ ইনষ্টলমেণ্টলৈ হ'লেও মোবাইল এটা ল'ম বোলো তাৰপিছত সেইটো মই আধা পইচা নিজৰ দিয়ে লৈছিলোঁ গোটাইছিলোঁ মানে তেতিয়া আধা পইচা মই নিজে গোটালো আধা পইচা মায়ে দিলে হ'লেও অলপ থাকিলেগে তাৰপিছত সেইটো কাৰণে ষ্টলমেণ্ট কৰি দিলোঁ সেইটোৱে ৰিয়েলমি কিনিছিলোঁ সেইটোৱে ফাৰ্ষ্ট মোবাইল আৰু সেইটো পাই ব্লগ ষ্টাৰ্ট কৰিছোঁ সেইটো পাই কমেডি ভিডিঅ' ষ্টাৰ্ট কৰি ফেমাছ হৈ পেলাই ৰিচেণ্ট এতিয়া আকৌ এটা ফোন কিনিছোঁ নিজৰ পইচা দি যোনটো ৰিয়েলমিটো কিনিছিলোঁ সেইটো মানে ঘৰটো মাহঁতেও কৈছিলে কিনিব লাগে আৰু মই মানে ভিডিঅ' বনাম বুলিয়ে কিনিছিলোঁ সেইটো মোবাইল ভাবো মানে কৰিব পৰা যেতিয়া হ'ব তেতিয়া নিজৰ কামখিনি নিজে কৰি লোৱাটো ভাল আৰু বিশেষকে মানুহে এতিয়া মোবাইল এটা এনেই চলাই মাহ মাহতো গৈ থকাটো বহুত ইজি কথা কিন্তু আজিকালি চাৰিশ টকা বহুত গাত লাগে

দাদা ভালে দাদাই কলে নহয় দেউতাকৰ লগত তেতিয়া কৈছে যে এই বনুকীয়া আজি ছোৱালীয়ে ভিডিঅ' কৰিব লৈছে ঘূৰি ৰুব লাগে তেতিয়াহে হয় নেকি ঘৰ এখন চলিব হেৰি কৰিব মানে খুব সহজ ফল একদম ধুনীয়া চিন্তাধাৰা আৰু তেওঁ খুব এইটো কনচিয়াছ যে বেয়া কিবা আমি যেতিয়া আহিছো মানে তেওঁ কৈছে কিবা বেয়া দেখি আপোনালোকে আহিছে নেকি

তো সেইটো কাৰণে মানে দেখুৱাই দিলে মই বেয়া নাপাওঁ কিন্তু নিজে যিহেতু জানো সেইটো কাৰণে ভুলতো নকৰোঁ আৰু এনেকেই মানে মনত এইখিনি প্ৰতিক্ৰিয়া লৈ থাকা খুব আগবাঢ়িব পাৰি হয় নাই ডাঙৰ হ'লে এক্টিং কৰিবা নেকি যদি মানে ৰশ্মিকাৰ এক্টিঙত কোনোবাই যদি বিচাৰে তেতিয়া ৰশ্মিকাৰ লগত যোগাযোগ কৰিব পাৰে হয় নাই খুব নেচাৰ তেওঁলোকৰ এক্টিং সেইটো কাৰণে ভাল লাগে ন ভাবা নাই একদম নিজকে যে কিছুমান মানে মানুহে কয় ন এইটো বেছি কৰিবলৈ আহিছো বা বেছি জ্ঞান দিব আহিছ তেনেকুৱা কিছুমান কয় কিন্তু মই নাভাবো সেইখিনি ল'ব লাগে বুলি কাৰণ যাৰ যি চিন্তাধাৰা সি তেনেকেই ভাবিব আজি মই যদি বেয়াতে বিচাৰিম সেইটো কাৰণে মানুহে কৈ থাকো সেইটো কান্দিবই দৰকাৰ নাই মানুহৰ কথা শুনিবলৈ হলে কোনো ওলাবই নোৱাৰিব আগবাঢ়িবই নোৱাৰিব সেইটো কাৰণে লোকৰটো বাদ দিয়া নিজে কিন্তু নিজে জানা ত কৈ থকা আৰু আগবাঢ়ি যোৱা তেনেকে মোৰ বৰ্তমান এতিয়া পৰা নাই মানে কি হয় মই আপোনাক কৈছিলে মই দেওবাৰে ভিডিঅ' বনাও যে কেতিয়াবা যদি দেওবাৰে ক'ৰবাত যাব লগা হয় তেতিয়া মানে কোনোবা এটা দিনত মই মিলাই লওঁ পিছবেলা হলেও নহলে দুটামান ভিডিঅ' ৰাতি বনাই দিওঁ তেনেকে দেওবাৰে মিলাও যে কলেজৰ পৰা আহি ৰাতি ভিডিঅ' বনাই নপঢ়িম তেনেকুৱা নহয় কাৰণ মোৰ একো নাই এই এতিয়া বৰ্তমান যিহেতু পঢ়িবলৈ আৰু বহুত বাকী আছে এইটো আৰম্ভ আমনি কৰিছেহে সেইটো কাৰণে মানে এই চিন্তা কৰিয়ে মই দেওবাৰে কৰো আৰু দেওবাৰে চব ভিডিঅ' বনাই থওঁ ৰাতি খালি পঢ়ি মেলি ভাত চাত খোৱা পাছত মানে যিহেতু মোৰ পঢ়াৰ প্ৰতি আগ্ৰহ আছে কিন্তু হলেও ইমান খিনি নাই যে মই পঢ়া লাইনতে গৈ থাকিম মানে সেইটো কাৰণে মই ভাবিছো ড্ৰামাতিউটতে এনেকেই ভিডিঅ'ৰ জৰিয়তে আৰু ভাল কিবা এটা কৰিম বুলি ভাবি আছো আৰু এনেকে গগনে সজে ওটাকে aku সমান গগনা gogona, ডাঙৰ হলে ইমান ভাল লাগে গতিকে সেইগৰাকী শিৱসাগৰৰ পৰা তেওঁলোকৰ কাষ পাত পালোহি ফেচবুকত প্ৰিঞ্চি প্ৰিয়া বৰা বৰা তেওঁলোকৰ ভিডিঅ'বোৰ হয়তো বহুতে চাইছে যিসকলে নাই চাওক তেওঁলোকেও চৰম দিয়ক ডাঙৰ ডাঙৰ মানুহে মই ভাল ডাঙৰ মানুহৰ বয়সত ডাঙৰ কথা কৈছো নিজকে সেনে সময়ত এওঁলোকে কিবা সুধিবা নেকি হয় নেকি তাই মানে এইবোৰৰ পৰা একদমেই বিৰত তাই দিয়ে আৰু তাই মানে লোকৰ সেই কমেডি ভিডিঅ' বোৰে চাই থাকে তাই এতিয়ালৈকে মানে তাই নাজানে যে তাইক কোনোবাই চিনি পায় তাই এনেকুৱা হয় মানে বিয়া চিয়াত কোনোবাই দেখে নহয় ভিডিঅ' বনোৱা ছোৱালীজনী বুলি কলে ফটোখন যদি মাৰিবলৈ সেই গুচি যায় মানে নাজানে মানে ঘৰতে সি মোক কয় আজি কোনোবাই মাতিছিলা নহয় মই নামাতিলো গুচি আহিলো তাই মানে সেইটো

কি কম আপোনালোকে এনেকে আৰু ভিডিঅ' খিনি যদি মানে কিবা কিবি ভুল হয় দেখুৱাই দিব আমি বেয়া নাপাওঁ কিন্তু মানে সমালোচনা নকৰিব

সকলোৱে বাঢ়াই নিব ইমান এটা কাম কৰি আছে আমাৰ নিচিনা সৰু সৰু বুলিয়ে মই আগবাঢ়ি আহিছো আমাৰ আগুৱাই লৈ গৈছে তেওঁৰ চেনেলটো সকলোৱে চাব মৰম দিব এনেকে আগবঢ়াই লৈ যাব লগ পাম নে হয়নেছো দে তেন্তে আজি অনুষ্ঠানটো ইমানতে সামৰিলো আশা কৰিছো বহুত বেছি ভাল পালে দুগৰাকী একদম সৰু সৰু ছোৱালী মৰম দিয়ক আগবঢ়াই নিয়ক কাৰণ বেয়া এটা খুব শ্বেয়াৰ কৰা বা খুব আগুৱাই নিয়াতকৈ ভাল ভাল প্ৰতিভাখিনি যদি আপোনালোকৰ বিশেষকৈ যিকোনো এটা কাম কৰিবলৈ আপোনালোকৰ সঁহাৰি বহুত বেছি প্ৰয়োজন যিহেতু ছ'চিয়েল মিডিয়াৰ কাম গম পায় ৰাইজে আকৌ ল'লে আগবাঢ়িব পাৰিব গতিকে মৰম দিব আমাকো আমাৰো যদি অনুষ্ঠানটো আজি ভাল পালে আমাকো মৰম দিব লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে ছাবস্ক্ৰাইব কৰি দিম আকৌ লগ পাম ধন্যবাদ